স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল ডিসকাসৰ ক্লাছলৈ আমি এটা অতি বেয়া খবৰ যে ডাইৰেক্ট ৰিক্ৰুটমেণ্ট প্ৰক্ৰিয়াত কিছু বিসংগতি ঘটিছে বৃহৎ এটা কেলেংকাৰী হৈছে এটা পোষ্টৰ ৰবট 3 লাখৰ পৰা 8 লাখ টকা এটা বৃহৎ ঘোষ লোৱাৰ অভিযোগ হৈছে ফোৰ্থ গ্ৰেডত 3-4 লাখ টকা আৰু থাৰ্ড গ্ৰেডত আপোনাৰ 8-10 লাখ টকাৰ লোৱা এটা ভিক্টৰ আছে অভিযোগ স্থাপন কৰিছিলে আৰু তেখেতে এখন স্ক্ৰীনশ্বটো আমাক প্ৰেৰণ কৰিছিলে তেওঁ তেখেতে টুইটাৰত মুখ্যমন্ত্ৰী টেগ কৰি আৰু জি পি সিঙক টেগ কৰি এটা বাইট লিখিছিলে আৰু সেই বাইটটো মানে সেই মানে পষ্টটো বা ষ্টেটাছটো এনেদৰে লিখিছিলে মই আপোনাক দেখুৱাব বিচাৰোঁ যে তেখেতে ডি জি পি আৰু হিমন্ত ছাৰক লিখি চি এম ছাৰক লিখি এটা টেগ কৰি এটা পষ্ট লিখিছিলে এডিআৰৰ বিষয়ে তো এনেদৰে লিখিছিলে যে ৰেচপেক্টেড ছাৰ এ হাগ এ হিউক লবি অফ এ হিউজ লবি অফ ইজ এ ৰানিং ফৰ দ্য বেক ডোৰ এপইণ্টমেণ্ট অফ দ্য ৰিচেণ্টলি হেড এডিআৰ এক্সামছ ৱেৰ পিপল আৰ ডিমাণ্ডিং মানি ফ্ৰম 3 লাখ to 8 লাখ ডিপেণ্ডিং অন দ্য পষ্ট অলছ' এ ফিউ এক্স এম এল এ ইজ ইনভল্ভ প্লিজ হেল্প চ' এইদৰে ভিক্টৰত আছে মন্তব্য এটা পোষ্ট কৰা বা মই এটা মন্তব্য কৰা দেখিবলৈ পোৱা য'ত ইয়াত কোনোবা এক্স এম এল এ জড়িত ইনভল্ভ আছে বুলি বা জড়িত আছে বুলি কোৱা তেখেতে অভিযোগ তুলিছে চ' এইখিনিতে এটা অতি দুখ লগা খবৰ গতিকেলৈ আমি ষ্ট্ৰং হ'ব লাগিব এই ক্ষেত্ৰত এটা এটা চাকৰি এতিয়া গ্ৰেড ফ'ৰৰ চাকৰিবোৰত আপোনাৰ 3 লাখৰ পৰা 5 লাখলৈকে গৈছে আৰু গ্ৰেড আপোনাৰ যিবিলাক গ্ৰেড থাৰ্ড গ্ৰেড 3 যিবিলাক আপোনাৰ পষ্ট আছে তাতে 8 লাখ to 10 লাখ ডিপেণ্ডিং আপন দ্য দালালছ যোনটো দালালে যেনেকৈ ল'ব পাৰিছে আৰু ইয়াতে এনেকুৱা নহয় ন মেইন মানুহজনে কেতিয়াও যোৱা নাই মেইন মানুহজনে তেওঁ জেগাতে বহি আছে আৰু বাকী যিখিনি আপোনাৰ ধৰক পেৰিফেৰেলছ বুলি যাক কয় সেই পেৰিফেৰেলছবোৰহে ঘূৰি ফুৰিছে চ' এতিয়া যোনে যিমান যেনেকৈ ল'ব পাৰিছে কোনোবাই 15 লাখ লৈ কিনে তেওঁক যদি 5 লাখ দিব আছে 5 লাখ দিছে বাকী 10 লাখ নিজেই খাইছে চ' পইচাটো আপুনি লাইক আমি শুনালৈকে এতিয়ালৈকে মই যিমানখিনি ষ্টুডেণ্টছ ফিডবেক পাইছোঁ ইটছ আপ টু 3 লাখ to 8 লাখ লেবৰ ভিতৰত আছে আৰু গ্ৰেড 3 to 8 লাখ 10 লাখলৈকে গৈছে আৰু তাৰপাছত তেখেতে আৰু এটা পোষ্ট লিখিছে যে ৱেৰ ডিড দিছ গাই গেট দ্য হোল পেপাৰ এণ্ড হাউ হি কেন গিভ দ্য স্ক্ৰীনশ্বট অফ দ্য পাই ডায়েগ্ৰাম অলছ' হাউ ইজ ইট ইজ পচিবল ফৰ হিম টু ৰিমেম্বাৰ অল দ্য কুৱেশ্যনছ মানে কৈছে যে এটা ভিডিঅ' ইউটিউবত ভিডিঅ' দিছিলে তেখেতে মানে 100টা কুৱেশ্যন যিটো থাৰ্ড গ্ৰেডৰ 100 ছেকেণ্ড শ্বিফ্টৰ 100টা কুৱেশ্যন এজ ইট ইজ অফ অপশ্যনকেইটাৰ সৈতে আৰু এটা পাই ডায়েগ্ৰামটো এজ ইট ইজ লিখিছে কেনেদৰে লিখিব সম্ভৱ বুলি প্ৰশ্ন উত্থাপন কৰিছে চ' ইয়াতো তেখেতে সন্দেহ প্ৰকাশ কৰিছে মই এইখিনিয়ে ক'ম লাইক ভয় নকৰিবা আই এম দেয়াৰ উইথ অল অফ ইউ পিপল সদায় মই যিটো কথা কওঁ যে লাষ্ট মুহূৰ্তলৈকে যুঁজি যাম শেষ মুহূৰ্তলৈকে যুঁজি যাম আৰু তোমালোক কোনেও যাতে ভয় নকৰা যা হয় গতিকে ভিক্টৰ আছে যিটো এটা পজিটিভ মন্তব্য দিলে সেই পজিটিভ মন্তব্যটোৰ ওপৰত ভিত্তি কৰি আমি এতিয়া দুখী মানে ছেড হ'বলৈ নহ'ব আমি ইম'শ্যন হ'বলৈ নহ'ব আমি যুঁজিব লাগিব আমি যিটো আমাৰ গণতান্ত্ৰিক প্ৰক্ৰিয়া তেনেকৈ যুঁজিব লাগিব চ' আপোনালোকে পজিটিভ থাকক যিখিনি পঢ়িছিলে সঁচাকৈ এক্সাম ভাল হৈছে তেখেতসকলে চিন্তা কৰিব নালাগে আমাৰ লগত অসম চৰকাৰ আছে প্ৰশাসন আছে তেখেতসকলে ব্যৱস্থা নিশ্চয় কৰিব আমি জানো থাকিলোঁ গতিকে আপোনালোকে পজিটিভ থাকক যদি এক্সাম ভাল হৈছে আপোনালোকৰ আপোনালোকৰ চাকৰিটো আপোনালোকে ডেফিনেটলি আপোনালোকে পাছ কৰিব চাকৰি পাবলৈ সক্ষম হ'ব গতিকে এইবোৰ কথা ভাবি মন বেয়া কৰি লাভ নাই কিন্তু এইটো কথা নহয় যে এইবোৰ কথা নাভাবিব ভাবিব লাগিব কিন্তু যুঁজ দিব লাগিব আমি তাৰ এগেইনষ্টত থিয় হ'ব লাগিব মানে দুৰ্নীতিৰ বিৰুদ্ধে আমি শূন্য সহনীয়তা নীতি গ্ৰহণ কৰিবই লাগিব কিন্তু সেইবুলি আমি মানে মনটো বেয়া কৰি থাকিলে নহ'ব আমি ষ্ট্ৰং থাকিব লাগিব আমি ইজনে ইজনক সহায় কৰিব লাগিব আপোনালোকে যিটো উদ্যমেৰে পঢ়ি আছিলে তেনেদৰে এতিয়া আপোনালোকে নেক্সট আপোনালোকৰ নেক্সট এক্সামিনেশ্যনৰ ছেকেণ্ড টেষ্ট কোৱালিফাইৰ কাৰণে আপোনালোকে এক্সামিনেশ্যনৰ কাৰণে প্ৰিপেয়াৰ কৰক কৰি থাকক ঘৰতে বহি কৰি থাকক চিন্তা কৰিব কোনো দৰকাৰ নাই প্ৰশাসন আছে যিহেতু আমাৰ লগত প্ৰশাসনে সৰ্বোচ্চ চৰকাৰখনে শূন্য সহনীয়তা নীতি গ্ৰহণ কৰিছে দুৰ্নীতিৰ বিৰুদ্ধে গতিকে ইয়াৰ উচিত বিচাৰ হ'ব গতিকে আমি বিচাৰোঁ হয় এইটো ক্ষেত্ৰত বহুতৰ হয়তো মনটো ভাগি গৈছে এক্সাম ইমান কষ্ট কৰি পঢ়ি দিছে দিনে ৰাতিয়ে কষ্ট কৰি কৰি এক্সাম দিছোঁ এক্সাম ভাল হৈছে এনে ক্ষেত্ৰত যদি আমি চাকৰিটো নাপাওঁ বেলেগে পইচা দি পায় আমি আমাৰ নিশ্চয় আপোনালোকৰ দুখ লাগিব বা মোৰ দুখ লাগিব মই নিজে ইভেন মই নিজে এজন কেণ্ডিডেট মই নিজে পৰীক্ষা দিছোঁ চ' মন বেয়া কৰি লাভটো নাই লগতে আমি শক্তিৰে যুঁজিবহে লাগিব যে আমি কেনেকৈ এটা নিকা বাচনি পৰীক্ষাৰে আমি চাকৰিটো ল'বলৈ সক্ষম হওঁ বা মই নেপালোঁ মোৰ যিসকলে যোগ্য যোগ্যতা ভিত্তিত চাকৰিটো ল'বলৈ বা সক্ষম হয় বা ৰিক্ৰুটমেণ্ট প্ৰক্ৰিয়া সকলমে হৈ যায় তাৰ কামনা কৰোঁ আমি এনেকুৱা এটা মানে অভিযোগ উঠাৰ পিছত সকলোৱে মনটো দুৰ্দশাত পৰি গৈছে কিন্তু তেনেকৈ নহয় আপোনালোকে পজিটিভ থাকক ষ্ট্ৰং থাকক যুঁজক আপুনি দুৰ্নীতিৰ বিৰুদ্ধে আপোনালোকে যুঁজক কিন্তু আপোনালোকে যুঁজিব যাওঁতে গণতান্ত্ৰিক প্ৰক্ৰিয়া অৱলম্বন কৰিব কিন্তু বেলেগ আচৰণ প্ৰক্ৰিয়া অৱলম্বন নকৰিব গতিকেলৈ এনেদৰে আপোনালোকে লাগি থাকক আৰু প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে ভাল হ'ব ষ্টে ষ্ট্ৰং বি হেপী এণ্ড বি পজিটিভ